তৃতীয় বারৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে সফল লোৱা নৰেন্দ্ৰ মোদী আজি এটা মাহ পাৰ হৈ গল। এটা মাহ সম্পূৰ্ণ হোৱাৰ পাছতে ৰাছিয়াত উপস্থিত হোৱাৰ পাছত প্ৰধানমন্ত্ৰী গৰাকীয়ে কেবাটাও কথা উল্লেখ কৰিলে। আগন্তুক পাঁচ বছৰত মোদী চৰকাৰে অৰ্থাৎ তৃতীয়টো কাৰ্যকালত কি কি কাম কৰিব, বিশেষ তিনিটা কাম কৰিব বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাছিয়াৰ পৰা ঘোষণা কৰিলে আৰু পূৰ্বতকৈ প্ৰায় তিনি গুণৰ অধিক শক্তিশালী হৈ কাম কৰিব বুলি আশ্বাস দিছে দেশবাসীক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। প্ৰৱাসী ভাৰতীয়সকলক লৈ সম্বোধন কৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আগন্তুক পাঁচ বছৰত তিনিটা বিশেষ কামৰ কথা উল্লেখ কৰিছে। এই তিনিটা বিশেষ কাম কি কি এই সন্দৰ্ভত আমি গ্ৰাফিক্সৰ সহায় জনাই ল'ব বিচাৰিছোঁ। গ্ৰাফিক্সৰ সহায় সেয়া জনাই ল'ব বিচাৰিছোঁ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাছিয়াত ঘোষণা কৰিছে আগন্তুক পাঁচ বছৰত কি কি কাম কৰিব, দেশৰ হৈ তিনিটা বিশেষ কাম কৰিব তৃতীয়টো কাৰ্যকালত। তিনিটা বিশেষ কাম, এই কামকেইটা কি কি হৈছে? ৰাছিয়াৰ পৰা ঘোষণা কৰা প্ৰধানমন্ত্ৰীৰ সেই তিনিটা বিশেষ কাম হৈছে তৃতীয়টো মোদী চৰকাৰৰ তৃতীয়টো কাৰ্যকালত পূৰ্বতকৈ তিনিগুণ অধিক শক্তিশালী হৈ কাম কৰিব মোদী চৰকাৰে। তাৰ পাছত কৈছে বিশ্বৰ আগশাৰীৰ অৰ্থনীতি দেশৰ ভিতৰত ভাৰতৰ স্থান হ'ব লাগিব তৃতীয়। লগতে কৈছে তৃতীয়টো কাৰ্যকালত দুখীয়া লোকৰ বাবে 3 কোটি নতুনকৈ ঘৰ নিৰ্মাণ কৰা হ'ব। আনটো হৈছে তৃতীয়টো কাৰ্যকালত 3 কোটি মহিলাক লাখপতি বনোৱা হ'ব, অৰ্থাৎ লাখপতি দিদি কৰা হ'ব। এই মন্তব্য কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আমি জনাইছোঁ গুৰুত্বপূৰ্ণ খবৰটো, ৰাছিয়াৰ পৰাই ভাৰতৰ আগন্তুক সময়ত তিনিটা বিশেষ কাম কৰিব মোদী চৰকাৰে। তৃতীয়টো কাৰ্যকালত তিনিটা বিশেষ কাম হৈছে 3 কোটি নতুন ঘৰ নিৰ্মাণ কৰা হ'ব, 1 নম্বৰ। 2 নম্বৰ হৈছে 3 কোটি মহিলাক লাখপতি দিদি বনোৱা হ'ব। লগতে কৈছে বিশ্বৰ আগশাৰী অৰ্থনীতি দেশৰ ভিতৰত ভাৰতৰ স্থান তৃতীয় হ'ব লাগিব, কাৰণ পঞ্চম যি অৰ্থনীতি বিকাশ উন্নয়নশীল বিকাশ ৰাষ্ট্ৰ আছে তাৰ ভিতৰত ভাৰতৰ স্থান পঞ্চম, কিন্তু পঞ্চমৰ পৰা আমি তৃতীয় স্থানলৈ উন্নীত হ'ব লাগিব। এই মনোভাৱেৰে প্ৰতিজন দেশবাসীক, প্ৰতিজন প্ৰৱাসী ভাৰতীয়ক আহ্বান জনাইছে আৰু প্ৰতিজন নাগৰিকৰ অৱদান আৰু তেওঁলোকৰ কামৰ বাবে বিশ্বৰ আগশাৰী পাঁচখন যি অৰ্থনীতি দেশ, উন্নত অৰ্থনীতি দেশ বুলি কোৱা হয়, তাৰ ভিতৰত ভাৰতে তৃতীয় স্থান লাভ কৰিব বুলি উল্লেখ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। এইদৰে তৃতীয়টো কাৰ্যকালত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই তিনিটা বিশেষ কথা উল্লেখ কৰিলে। 1 নম্বৰ হৈছে যে দেশক, ভাৰতক বিশ্বৰ আগশাৰী অৰ্থনীতি অৰ্থাৎ তৃতীয় দেশ হিচাপে, তৃতীয়খন দেশ হিচাপে প্ৰতিষ্ঠা কৰিব লাগিব, তাৰ বাবে শ্ৰম কৰিব লাগিব, তাৰ বাবে কঠোৰ বা যিখিনি কষ্ট কৰিব লাগিব, যি মেনুফেকচাৰিঙৰ ক্ষেত্ৰতে হওক বা যি কৃষি ক্ষেত্ৰতে হওক, আমদানি ৰপ্তানিৰ পৰা ব্যৱসায় বাণিজ্যৰ পৰা আৰম্ভ কৰি যি অটো ছেক্টৰ সেই ক্ষেত্ৰতো উন্নত হ'ব লাগিব, শক্তিৰ ক্ষেত্ৰত, পাৱাৰ ডিষ্ট্ৰিবিউচনৰ ক্ষেত্ৰত শক্তিশালী হ'ব লাগিব। এই লক্ষ্যৰে ভাৰতৰ প্ৰতিজন নাগৰিকে কাম কৰিব লাগিব। 2 নম্বৰতে তেওঁ উল্লেখ কৰিছে যে তৃতীয়টো কাৰ্যকালত দুখীয়া লোকৰ বাবে 3 কোটিকৈ নতুন ঘৰ নিৰ্মাণ কৰা হ'ব, অৰ্থাৎ যিসকল বৰ্তমানে দুখীয়া দৰিদ্ৰ অৰ্থাৎ ৰাজপথত দিন ৰাতি কটাবলগীয়া হৈছে বা যিসকলৰ ঘৰ নাই, ঘৰৰ সলনি এটা জুপুৰিত আশ্ৰয় লৈ আছে, তেনেকুৱা পৰিয়ালক, প্ৰায় 3 কোটি পৰিয়ালক নতুনকৈ ঘৰ বনাই দিয়া হ'ব, সেয়া প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত। লগতে তেওঁ উল্লেখ কৰিছে অন্তিমটো যি তৃতীয়টো কাৰ্যকালত তেওঁ কৰিব যে 3 কোটি মহিলাক লাখপতি দিদি বনোৱা হ'ব বা লাখপতি বাইদেউ বনোৱা হ'ব। এই কথা আত্মসহায়ক গোটৰ জৰিয়তে লাখপতি বনোৱা হ'ব প্ৰতিগৰাকী, অৰ্থাৎ 3 কোটি মহিলাক, এই আশ্বাস দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আগন্তুক 3টা বছৰত কি কি কাম কৰিব সেই কথা ৰাছিয়াৰ পৰা উল্লেখ কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে। আৰু ৰাছিয়াত প্ৰৱাসী ভাৰতীয়সকলক উদ্দেশ্যি কি কি মন্তব্য কৰিছিলে যে আগন্তুক 5 বছৰত মোদী চৰকাৰে কি কি কাম কৰিব, এই সন্দৰ্ভত শুনাই ল'ব বিচাৰিছোঁ প্ৰধানমন্ত্ৰী মোদীৰ সেই ভাষ্য। मैंने प्रण किया था कि अपने तीसरे टर्म में मैं 3 गुनी ताकत से काम करूंगा।
तीन गुनी रफ्तार से काम करूंगा और ये भी एक संयोग है कि सरकार के कई लक्ष्यों में भी तीन का अंक छाया हुआ है। सरकार का लक्ष्य है तीसरे टर्म में भारत को दुनिया की तीसरी सबसे बड़ी इकोनॉमी बनाना। सरकार का लक्ष्य है तीसरे टर्म में गरीबों के लिए 3 करोड़ आवास बनाना, 3 करोड़ घर बनाना। सरकार का लक्ष्य है तीसरे टर्म में 3 करोड़ लखपति दीदी बनाना। शायद आपके लिए ये शब्द भी नया होगा। भारत में जो विमेन सेल्फ हेल्प ग्रुप चल रहे हैं गांव में, हम उनको इतना एम्पावर करना चाहते हैं, उतना स्किल डेवलपमेंट करना चाहते हैं, इतना डाइवर्सिफिकेशन करना चाहते हैं कि हम चाहते हैं कि मेरे तीसरे टर्म में गांव की वो जो गरीब महिलाएं हैं उसमें 3 करोड़ महिलाएं लखपति दीदी बने, यानी उनकी सालाना इनकम 1 लाख रुपए से ज्यादा हो और हमेशा के लिए हो। बहुत बड़ा लक्ष्य है। लेकिन जब आप जैसे साथियों के आशीर्वाद होते हैं ना, तो बड़े से बड़े लक्ष्य बहुत आसानी से पूरे भी होते हैं। और आप सब जानते हैं आज का भारत जो लक्ष्य ठान लेता है वो जिकोनो खबरर बाबे जोगाजोग करक आमार ए नम्बरत 7099017330 आरो 7099017110। जिकोनो खबरर बाबे जोगाजोग करक आमार ए नम्बरत 7099017330 आरो 7099017110। जिकोनो खबरर बाबे जोगाजोग करक आमार ए नम्बरत 7099017330 आरो 7099017110। जिकोनो खबरर बाबे जोगाजोग करक आमार ए नम्बरत 7099017330 आरो 7099017110।